Hello. Hello, hello. Chalo, let's start the today's class. আজিৰ ক্লাছটো আমি আকৌ আৰম্ভ কৰো আসাম পলিটি এণ্ড গভৰ্নেন্সৰ ওপৰত আকৌ কিছুমান কুৱেশ্যনছ লৈ আনিছো লগতে লৈ আনিছো তাৰ লগত কিছু কনসেপ্ট আৰু আমি আমাৰ এডিআৰইৰ কাৰণে অলৰেডি আমাৰ যিসমূহ ক্লাसेस বিলাক হৈ আছে নহয়নে সেই ক্লাसेस বিলাক আমাৰ অলৰেডি চলি আছে গতিকে মই আকৌ এবাৰ আজি ৰিকুৱেষ্ট কৰিম যে আপোনালোকে যিমান পাৰে সেই ক্লাसेस বিলাক চাওক ইংলিছৰ ক্লাছ হৈ আছে জেনাৰেল ষ্টাডিজৰ ক্লাছ হৈ আছে মেথছৰ ক্লাছ হৈ আছে ঠিক আছে আৰু এডিআৰইৰ লগতে এটোটো আমাৰ হৈ গল আসাম কম্পিটিটিভ এক্সামিনেশনৰ কাৰণে যিখিনি কম্পিটিটিভ এক্সামিনেশনৰ কাৰণে আমাৰ এটা সৰু প্ৰচেষ্টা কিন্তু তাৰ লগতে বাকি বিলাক যিসমূহ নীট আছে বা জেই আছে তাৰ কাৰণে আমাৰ চেনেলত ক্লাसेস বিলাক চলি আছে স্পেশালি নীটৰ কাৰণে গতিকে আপোনালোকৰ ওচৰৰ পজৰ যদি কোনোবা নীট এক্সপেৰিয়েন্স আছে তেওঁলোককো জনাওক সেই ক্লাছসমূহ আমাৰ চাবলে আমি অনুৰোধ কৰিছো ঠিক আছে গতিকে আজি পলিটি এণ্ড আসাম পলিটি এণ্ড গভৰ্নেন্স বেসিক্যালি আসাম পলিটি এণ্ড গভৰ্নেন্স বুলি লিখা হৈছে যদিও আমি মেইনলি কিছুমান কনস্টিটিউশনৰ কথাও এই পলিটি এণ্ড গভৰ্নেন্স পাৰ্টটোত আমি পঢ়িব লাগিব কাৰণ আমাৰ এডিআৰই যেটো এক্সাম আছে তাত অকল কেৱল অসম পলিটি আৰু অসম গভৰ্নেন্সৰ ওপৰতে কোৱেশ্চনছ নাহে ইণ্ডিয়ান পলিটিৰ ওপৰতো আহিব গতিকে আমি লাহে লাহে ইণ্ডিয়ান পলিটিৰ যিবিলাক ইম্পৰ্টেন্ট টপিক আমাৰ লাগে সেই ইম্পৰ্টেন্ট টপিক বিলাক আমি কিছু ডিসকাস কৰিবলৈ ট্ৰাই কৰিম ঠিক আছে আৰু মই কলোৱেই যে জেনাৰেল ষ্টাডিজৰ ক্লাছ হৈ আছে ৰিজনিং কোৱান্টিটেটিভ এপ্টিটিউডৰ ক্লাছ হৈ আছে ইংলিছৰো ক্লাছ হৈ আছে লগতে নহয়নে গতিকে আপোনালোকে সম্পূৰ্ণ ফ্ৰী বিনামূলীয়াকৈ এইসমূহ দি থকা হৈছে এডুৱেটৰ আমাৰ যেটো প্লেটফৰ্ম এডুৱেট কম্পিটিটিভ ক্লাছেছৰ ইউটিউব চেনেলটোত আৰু আপোনালোকক আমি যিমান পাৰো সহায় কৰিবলৈ চেষ্টা কৰি আছো আপোনালোকে আমাক ফিডবেক দিয়ক যে আমি আৰু কেনেকুৱা ধৰণৰ ক্লাছেছ আপোনালোকৰ কাৰণে লৈ আহিব পাৰো গতিকে বৰ বেছি পলম নকৰাকৈ আজিৰ আমাৰ সেশনটো আমাৰ পলিটি এণ্ড গভৰ্নেন্সৰ আসাম পলিটি এণ্ড গভৰ্নেন্সৰ সেশনটো আমি আৰম্ভ কৰিবলৈ লৈছো আৰু আজিও আমি লৈ আহিছো কেইটামান কিছুমান কুৱেশ্যনছ লৈ আহিছো লগতে আমি সেই কুৱেশ্যনছখিনিৰ লগতে তাৰ কনসেপ্ট বিলাক আমি লাহে লাহে যত প্ৰয়োজন হয় সকলোতে নহয় কিছুমানটো ডাইৰেক্ট কুৱেশ্যনছ থাকে ধৰি লওক সন খুদি দিয়ে তো সেইটো সনটোটো আৰু তাৰ ওপৰত কনসেপ্ট দিবলৈ গলে আকৌ কনফিউজনে ক্ৰিয়েট কৰা যায় ঠিক আছে গতিকে যিসমূহ বস্তুত যিসমূহ এক্ট বা যিসমূহ আমাৰ আৰ্টিকেলছ আছে সেই আৰ্টিকেলছ সমূহৰ ওপৰতো আমি কিছুমান কনসেপ্ট বেস কুৱেশ্যন লৈ আহিছো আমি কনসেপ্টখিনিও ইয়াতে ডিটেইল ষ্টাডি কৰিবৰ কাৰণে ট্ৰাই কৰিম ঠিক আছে যেহেতু আমি এমসিকিউ এটা কথা মই সুধিবলগীয়া আছিল আপোনালোকক যে আমি যে এই এমসিকিউ টাইপত যে ক্লাसेस বিলাক যে কৰাই আছো এই এমসিকিউ টাইপত ক্লাसेस বিলাক কৰালে ভাল নে কনসেপ্ট ওয়াইজ যাব লাগে হেতু এটা আপোনালোকে কমেন্ট সেকশনত আমাক পিন কৰি পেলাই এবাৰ জনাবচোন যদি কনসেপ্ট ওয়াইজও যাব লাগে তেতিয়া হলে আমি কনসেপ্ট ওয়াইজও লৈ আহিবলৈ ট্ৰাই কৰিম লগতে এমসিকিউ টো থাকিবই ঠিক আছে কিন্তু এমসিকিউ হলে এতিয়া ধৰক পৰীক্ষাৰ কাৰণে মানে এটো আপোনালোকে বেসিক্যালি ৰিভিজন ক্লাसेस হিচাপে ল'ব এইবিলাক ঠিক আছে ৰিভিজন ক্লাसेस হিচাপে ল'ব গতিকে এতিয়া পৰীক্ষাটো ধৰক অলপমান ওচৰ চাপিছে গতিকে কনসেপ্ট ওয়াইজ যদি এতিয়া আকৌ বুজাবলৈ যাওঁ তেতিয়া হয়তো অকমান টাইম আমাৰ কনজিউম হ'ব যেহেতু আমাৰ সপ্তাহত অকল দুটা দিনেই জেনাৰেল ষ্টাডিজৰ ক্লাसेছ হয় বাকি সময়ত আমাৰ বেলেগ বেলেগ ক্লাसेছ সমূহ চলি থাকে নহয়নে তথাপি আপোনালোকে ক'বচোন কি দৰে আনিলে আমাৰ ক্লাसेছ বিলাক ভাল হয় সেই হিচাপতে আমি আনিবলৈ আপোনালোকৰ কাৰণ আপোনালোকে ফিডবেক নিদিলে আমাৰ ক্লাसेছ বিলাক আমি কেনেকৈ আগবঢ়াই লৈ যাম হেতুটো আমি ক'ব নোৱাৰিম ন যে আপোনালোকে কেনেকুৱা পাইছে ভাল পাইছে নে বেয়া পাইছে যদি ভাল পাইছে ভালকে কক যদি বেয়া পাইছে ঠিক আছে আমি ইমপ্ৰুভ কৰিবলৈ ট্ৰাই কৰিম কিন্তু আমাক প্ৰপাৰ ফ্যাক্টটো আপোনালোকে দিয়ক যাতে আমি আপোনালোকৰ লগত কমিউনিকেট কৰি থাকিব পাৰো ঠিক আছে বৰ বেছি পলম নকৰাকৈ আজি আমাৰ যেটো আমাৰ সেশন আছে সেই আমাৰ টাৰ্গেট এডিআৰই ঠিক আছে টাৰ্গেট এডিআৰই টাৰ্গেট অফ আসাম পুলিচৰ যেটো সেশন আছে হেতু আমি স্টাৰ্ট কৰো ঠিক আছে সো ফাৰ্স্ট কোৱেশ্চনটোৱে আমি লৈ আহিছো এটো একেবাৰে ইজি কোৱেশ্চন আপোনালোকে সকলোৱে পাৰিব এটো কোৱেশ্চনছ কিন্তু মই একদম ইজি একদম সহজ কোৱেশ্চন আপোনালোকে এটো জানিবই নহয়নে The capacity of Assam Assembly অসম এসেম্বলি টোটাল ক্যাপাসিটি কিমান অসমৰ যি পাৰ্লিয়ামেন্ট আছে সেই অসমৰ এসেম্বলি আছে অসম এসেম্বলিৰ টোটাল ক্যাপাসিটি কিমান অসম লেজিসলেটিভ এসেম্বলিৰ ঠিক আছে অসম বিধানসভাৰ টোটাল ক্যাপাসিটি কিমান এনসাৰটো কি হ'ব পাৰে কেইটা সমষ্টি আছে টোটাল ঠিক আছে হেতু মুঠতে
এনসাৰটো কি হ'ব পাৰে অসম লেজিসলেটিভ এসেম্বলিৰ অসম বিধানসভাৰ টোটেল সিট কেপাসিটি কিমান কেইখন আসন আছে অসম লেজিসলেটিভ এসেম্বলিত এনি আনসাৰ কামিং আপ 125 126 127 নে 129 একদম ইজি হয় এটো একদম ফাৰ্স্ট কোৱেশ্চনটো ইজি আমি লৈ আনিবলৈ ট্ৰাই কৰিছো এটোটো সকলোৱে জানিব লাগে অসমৰ বিধানসভাত কেইটা সমষ্টি আছে বা কেইটা সিট আছে অসম লেজিসলেটিভ এসেম্বলিত থকা মুঠ আসনৰ সংখ্যা কিমান টোটেল সিট কেপাসিটি কিমান কোনোবাই জানে আমি 5 সেকেন্ড ৰৈ দিছো এটো সকলোৱে জানিব লাগে সকলোৱে এটো জানিব লাগে সকলোৱে এটো জানিব লাগে ইয়াৰ আনসাৰটো কি হ'ব পাৰে সো ইয়াৰ আনসাৰটো হ'ব 126 ঠিক আছে the legislative assembly comprises 126 members of legislative assembly directly elected from single seat constituencies আমাৰ 126টা কনস্টিটুৱেন্সিৰ পৰা 126টা বিধানসভা সমষ্টিৰ পৰা আমাৰ 126 জন এমএলএ আমাৰ এসেম্বলিত আহে নহয় না আৰু 126টা আমাৰ সিট থাকে ঠিক আছে 126টা টোটাল আসন মুঠ আসন সংখ্যা 126 এতিয়া কৈছে এটোটো হৈ গল আসাম লেজিসলেটিভ এসেম্বলিৰ কথা ঠিক আছে হেতু হৈ গল অসম বিধানসভাৰ কথা এতিয়া অসমৰ লোকসভাৰ টোটাল সিট কিমান আছে অসমৰ লোকসভাৰ the total numbers of parliamentary constituencies in Assam are অসমৰ বিধানসভাত 126টা সিট আছে বুলি আমি ইতিমধ্যে গম পালো কিন্তু অসম অসমত লোকসভাৰ কেইটা সিট আছে পাৰ্লিয়ামেন্টাৰী এসেম্বলিৰ সিট কিমান পাৰ্লিয়ামেন্টাৰী কনস্টিটুৱেন্সিৰ সিট কিমান আছে এটো ইজি পাৰিব লাগে সকলোৱে কিবা যদি উত্তৰ আহে আমি ভাল পাম the total numbers of parliamentary constituencies in Assam অসমৰ লোকসভাত মুঠ আসনৰ সংখ্যা কিমান অসমৰ লোকসভাৰ মুঠ আসনৰ সংখ্যা কিমান তো ইয়াৰ এনসাৰটো হ'ব অসমৰ লোকসভাত মুঠ আসন আছে 14খন আসন আছে for there are 14 numbers of parliamentary constituencies in Assam ঠিক আছে 14 বিধানসভা মনত ৰাখিবা বিধানসভাত 126খন সিট 126টা সিট 26টা আসন আৰু পাৰ্লিয়ামেন্টাৰী কনস্টিটুৱেন্সিত 14খন আসন আছে একেবাৰে সহজ কিন্তু কেতিয়াবা সহজ বিলাকেও এক্সামত কনফিউজন লগাই দিব পাৰে নহয় নে আৰু সেই কাৰণে মই কোৱেশ্চন দুটা লৈ আনিবলৈ ট্ৰাই কৰিলো বেসিক কোৱেশ্চন কিছুমান আমাৰ মানে কি হয় কেতিয়াবা আমি কনসেপচুয়ালি বহুত কথা গম পাই যাও জানি যাও কিন্তু কেতিয়াবা আমাৰ একদম বেসিক যিবিলাক কোৱেশ্চনস থাকে সেই কোৱেশ্চনস বিলাক কেতিয়াবা আমাৰ ভুল হৈ যায় এতিয়া ধৰক আপোনালোকে যেতিয়া আগতে যেতিয়া ডিগ্ৰী পঢ়িছিলে বা এইচএস পঢ়িছিলে তেতিয়াও আপোনালোকৰ চাব যেতিয়া আপোনালোকে কি কৰিছিলে গোটেই কিতাপখন যেতিয়া পঢ়ি যাব কিন্তু কেতিয়াবা খুব সহজ প্ৰশ্ন এটাও একদম শেষৰ সময়ত গৈ পেলাই মাথাৰ পৰা ওলাই যায় ঠিক আছে তো এই কাৰণে সহজ টান বুলি কথাই আমি বস্তুবিলাক ৰিভিজন কৰি থাকিব লাগে এইখিনি একেবাৰে বেসিক কোৱেশ্চন এই দুটা অসমৰ লেজিসলেটিভ এসেম্বলিত কেইখন সিট আছে কেইখন আসন আছে 126টা আসন আৰু অসমৰ পাৰ্লিয়ামেন্টাৰী কনস্টিটুৱেন্সিত লোকসভাত কেইখন আসন আছে 14খন আসন একেবাৰে বেসিক একেবাৰে ইজি কোৱেশ্চন মই জানো তথাপিও মই কিহৰ কাৰণে লৈ আছো বহুতে ভুল আনসাৰ তাতে টিক মাৰিতে গুচি আহে ঠিক আছে সো সেই কাৰণে মই আনিবলৈ ট্ৰাই কৰিলো নেক্সট কোৱেশ্চন লৈ আমি যাও which article provides for the duration of the Assam Legislative Assembly as 5 years এইটো আহিব আৰ্টিকেলৰ কথা আহি যায় ঠিক আছে আৰ্টিকেল বিলাক সেই কাৰণে ইম্পৰ্টেন্ট হয় এতিয়া অসমৰ বিধানসভাত অসমৰ যি লেজিসলেটিভ এসেম্বলি আছে যি অসমৰ বিধানসভা আছে তাৰ ডিউৰেশনটো 5 বছৰ নহয় নে কাৰণ আমি কোনোবা এজন সমষ্টিৰ পৰা বিধায়ক এজন যেতিয়া আহে নিৰ্বাচিত হৈ আহে তেখেত 5 বছৰৰ কাৰণে থাকে আৰু বিধানসভাখনো 5 বছৰৰ কাৰণে গঠিত হয় নহয় নে আমাৰ যি লেজিসলেটিভ এসেম্বলি আছে 5 বছৰৰ 5টা বছৰৰ কাৰণে আমি গঠিত হয় কাৰণ 5 বছৰৰ মূৰে বিধানসভা ইলেকশন হয় তেনেকে 5 বছৰৰ মূৰে লোকসভা ইলেকশনো হয় নহয় জানো গতিকে এখিনি কথা বেসিক কথা কিন্তু প্ৰশ্নটো সুধিছে কি যে which article provides for the duration of the Assam Legislative Assembly as 5 years এই যে আমাৰ যে এখন সংবিধান আছে সংবিধানৰ কোনটো আৰ্টিকেলত ঠিক আছে কোনটো অনুচ্ছেদত কোৱা হৈছে যে লেজিসলেটিভ এসেম্বলি অকল আসাম বুলি নহয় ঠিক আছে অকল আসাম বুলি নহয় অসমৰ বুলি নহয় ঠিক আছে বাকি বিলাক স্টেট লেজিসলেটিভ এসেম্বলি বিলাকৰ কথা কৈছো মই কিন্তু মই আসাম ওয়াৰ্ডটো ইয়াত মই সুমুৱাই দিছো অসম
স্টেট লেজিসলেটিভ এসেম্বলি বিলাক যে 5টা বছৰ থাকিব লাগিব 5 বছৰলৈকে ভংগ কৰিব পৰা নাযাব from the date of his first meeting প্ৰথম ডেটৰ পৰা 5 বছৰলৈকে ভংগ কৰা নহব সেই কথাটো সংবিধানৰ কোনটো আৰ্টিকেল বা কোনটো অনুচ্ছেদত লিখা গৈছে any guesses article 150 article 161 article 172 নে article 181 কোনটো আৰ্টিকেলত কোনটো অনুচ্ছেদত লিখা গৈছে যে আমাৰ যিসমূহ ষ্টেট লেজিসলেটিভ এসেম্বলি আছে আমাৰ যিসমূহ ৰাজ্যিক বিধানসভা আছে সেই বা বিধানসভা বা বিধানমণ্ডল আছে সেই বিধানসভা বা বিধানমণ্ডলৰ যিটো ডিউৰেচন যিটো সময়সীমা হেতু 5 বছৰলৈকে চলি থাকিব কোনটো আৰ্টিকেলত লিখা হৈছে এনি গেसेस মই 5 সেকেন্ড দিছো কিবা উত্তৰ আহিব কাৰবাৰ পৰা ঠিক আছে মই দিছো এনসাৰটো হৈ গৈছে আৰ্টিকেল 172 এই আৰ্টিকেল 172 নো এতিয়া একচুয়ালি কি লিখা আছে আৰ্টিকেল 172 নো একচুয়ালি কি লিখা আছে সেই বস্তুটো আমি অলপমান জানিব লাগিব আমাৰ কনসেপ্টৰ কাৰণে নহয় নে এতিয়া আমি চাও যদি আৰ্টিকেল 172 যেটো আৰ্টিকেল আছে হেতুৰ হেডিংটো হৈ গৈছে হেডলাইনটো হৈ গৈছে ডিউৰেচন অফ দা স্টেট লেজিসলেচাৰ যিসমূহ স্টেট ৰাজ্যিক লেজিসলেচাৰ আছে ৰাজ্যিক বিধানসভা আছে সেই বিধানসভাৰ সমূহৰ সময়সীমাৰ ওপৰত ইণ্ডিয়ান কনস্টিটিউচনৰ সংবিধানৰ আৰ্টিকেল 172 টোত কিছুমান কথা কোৱা গৈছে কেনেকুৱা হ'ব সময়সীমাটো কেনেকুৱা ধৰণৰ হ'ব লাগিব ইয়াত দুটা কথা মেইনলি স্পেসিফাই কৰি থোৱা আছে যে কৈছে যে এভৰি লেজিসলেটিভ এসেম্বলি অফ এভৰি ষ্টেট যে প্ৰতিখন ৰাজ্যৰ প্ৰতিখন বিধানসভা legislative assembly unless sooner dissolved shall continue for 5 years from the date appointed for its first meeting and no longer and the expiration of the said period of 5 years shall operate as a dissolution of the assembly অৰ্থাৎ ৰাজ্যসমূহৰ যিসমূহ ষ্টেট এসেম্বলি আছে বিধানসভা আছে বিধানসভাসমূহৰ প্ৰথম মিটিঙৰ পৰা প্ৰথমখন সভাৰ পৰা 5 বছৰলৈকে চলি থাকিব লাগিব ঠিক আছে 5 বছৰলৈকে চলি থাকিব লাগিব এই কৈছে যে for the 5 years from the date appointed for its first meeting and no longer in the expiration of the said period of 5 years shall operate as a dissolution of the assembly 5 বছৰৰ মূৰতহে স্টেট এসেম্বলিখন ডিজলভ কৰিব পৰা যাব কিন্তু আমি এটা কথা মনত ৰাখিব লাগিব যদি কিবা কাৰণত ইমাৰ্জেন্সি সিচুৱেচন আহে যদি কিবা কাৰণত ইমাৰ্জেন্সি সিচুৱেচন এতিয়া আপোনালোকে সকলোৱে জানে ইমাৰ্জেন্সি যেনেকে আমাৰ 70s যেতিয়া ইমাৰ্জেন্সি ইন্দিৰা গান্ধী ইমাৰ্জেন্সি লগাইছিলে বা আমাৰ অসমতো ইমাৰ্জেন্সি লাগিছে 79ত হয়নে অসমতো ইমাৰ্জেন্সি লাগাইছে ৰাষ্ট্ৰপতি শাসন যাক কোৱা হয় ঠিক আছে ইমাৰ্জেন্সি আৰু কিহৰ কাৰণে ইমাৰ্জেন্সি কিহৰ কাৰণে প্ৰভাইড কৰা হয় তাৰ ওপৰতো কনস্টিটিউচনত লিখি থোৱা আছে সেইখিনি আমি কেতিয়াবা নেক্সট ক্লাছত আমি হয়তো ডিসকাস কৰিম ইমাৰ্জেন্সিৰ ওপৰত কোৱেশ্চন আহিলে ঠিক আছে এতিয়া যদি তেনেকুৱা ধৰণৰ কিবা ইমাৰ্জেন্সি সিচুৱেচন আহে বা ইমাৰ্জেন্সি যদি লাগু কৰা হয় বা ইমাৰ্জেন্সি যদি ইম্পোজ কৰা হয় কোনোবা এখন ষ্টেটত তেতিয়া হলে এটা বছৰ বঢ়াই 6 বছৰ কৰিব পৰা যায় provided that the state period এই 5 বছৰটো may while a proclamation of emergency is in operation be extended by parliament by law for a period not exceeding 1 year at a time and not exceeding in any case beyond a period of 6 months after the proclamation has ceased to operate অৰ্থাৎ এটা সময়ত যদি কিবা কাৰণত ইমাৰ্জেন্সি লাগু কৰা হয় তেতিয়া হলে এবছৰৰ কাৰণে এই পিৰিয়ডটো বঢ়াই দিব পৰা যায় আৰু এবাৰত এবছৰৰ কাৰণে বঢ়াই দিব পৰা যায় আৰু এই প্ৰক্লেমেশনটো যেতিয়ালৈকে সিজ কৰা হয় তাৰপিছত 6 মাহতকে এদিনো যাতে আৰু বাঢ়িব নোৱাৰে ঠিক আছে সো এইটো আছিল ডিউৰেচন অফ দা স্টেট লেজিসলেচাৰ বেসিক্যালি আমি 5 বছৰৰ কাৰণে থাকে কিন্তু কি হয় যে কিবা কাৰণত ইমাৰ্জেন্সি যদি ইম্পোজ কৰা যায় কোনোবা এখন ষ্টেটত তেতিয়া হলে 1 বছৰৰ কাৰণে এক্সিড কৰিব পাৰে আৰু যদি প্ৰক্লেমেশনটো যেতিয়া সিজড কৰা হয় তেতিয়া সেই সিজড কৰাৰ পিছৰ পৰা 6 মাহলৈকে
ছমাহতকে বেছি দিন আৰু চলিব নোৱাৰিব ঠিক আছে নেক্সট কোৱেশ্চন when was the Assam Right to Information Act enacted in Assam অসম Right to Information Act ঠিক আছে তথ্য জনাৰ অধিকাৰ যিখন এক্ট আছে তথ্য জনাৰ অধিকাৰ যিখন এক্ট আছে যিখন আইন আছে সেই আইনখন কেতিয়া এনেক্ট কৰা হৈছিল 2001 2002 2003 2005 এটো আহিছে আগতে কোৱেশ্চন ঠিক আছে ইয়াৰ এনসাৰটো কি হ'ব পাৰে ইয়াৰ এনসাৰটো কি হ'ব পাৰে when was the Assam Right to Information Act enacted any guess কোনোবাই জানে অনিতা মই কৈছো enacted when was the Assam Right to Information Act enacted মই enacted word to কৈছো enacted word to কৈছো enacted word to যেতিয়া আমাৰ থাকিব তাৰ answer টো হ'ব enact হৈছিলে 2001 চনত 2001 ত ঠিক আছে enact কৰা হৈছিল গঠন কৰা হৈছিল ঠিক আছে গভৰ্ণৰৰ এসেন্ট পাইছিলে 2002 ত আৰু কেতিয়া লাগু হৈছিলে came into force on 2002 ত enacted in 2001 received governor's assent in 2nd May 2002 and came into force লাগু কৰা হৈছিলে 7th May 2002 পৰা গতিকে enact word to যেতিয়া থাকে কেতিয়া গঠিত হৈছিলে বা enact কৰা হৈছিলে সেইটো হ'ব 2001 চনত কিন্তু the Right to Information Act came into force in 2002 কিন্তু enact কৰা হৈছিল 2001 ত সেইকাৰণে information Assam Right to Information Act 2001 বুলিয়ে কোৱা যায় ঠিক আছে Assam Right to Information Act 2001 ঠিক আছে so next question which schedule of the Indian Constitution sabo question to sab which schedule of the Indian Constitution deals with administrative provisions of tribal areas in Assam Meghalaya Tripura and Mizoram সংবিধানৰ কোনটো শিডিউলে ভাৰতীয় সংবিধানৰ কোনটো শিডিউলে অসম মেঘালয়া ত্ৰিপুৰা আৰু মিজোৰামৰ এডমিনিষ্ট্ৰেটিভ প্ৰভিজন খিনিৰ কথা তাত ডিসকাস কৰিছে কোনটো শিডিউল ফাৰ্স্ট শিডিউল সেকেন্ড শিডিউল সিক্সথ শিডিউল নে 12th শিডিউল which schedule of the Indian Constitution deals with which schedule of the Indian Constitution deals with the administrative provisions of the states administrative provisions of tribal areas of the states in Assam Meghalaya Tripura ne aru Mizoram কোনটো শিডিউলে কনস্টিটিউশনৰ কোনটো শিডিউলে আমি কৈয়ে থাকো আমি নিউজত পায়ে থাকো আমি নিউজত পায়ে থাকো আমি শুনি থাকো প্ৰায় শুনি থাকো নহয় নে কোনটো শিডিউলৰ কথা আমি শুনো কোনটো শিডিউলে অসম মেঘালয় মিজোৰাম আৰু ত্ৰিপুৰাৰ ট্ৰাইবেল এৰিয়া সমূহৰ এডমিনিষ্ট্ৰেটিভ প্ৰভিজনছ খিনিৰ লগত ডিল কৰে very good 6th শিডিউল মই নিউজৰ কথাটো কৈ হেকাৰণে মনত পেলাবলৈ ট্ৰাই কৰি আছিলো 6th schedule Indian Constitution the 6th schedule of the Indian Constitution deals with the administrative provisions of tribal areas of Meghalaya Assam Mizoram and Tripura হয় নে 6th schedule deal কৰে next question very good question that the 6th schedule of the Constitution provides for the administration of tribal areas in Assam Meghalaya Tripura and Mizoram to safeguard কিহৰ কাৰণে to safeguard the rights of the tribal population in these states আমাৰ এই যিখিনি states আছে অসম মেঘালয় মিজোৰাম আৰু ত্ৰিপুৰাৰ এই ৰাজ্যসমূহৰ ট্ৰাইবেল যিসমূহ এৰিয়া আছে এই এৰিয়াসমূহৰ যিসমূহ ৰাইটস আছে যিসমূহ অধিকাৰ আছে সেই অধিকাৰসমূহক সেফগাৰ্ড দিবৰ কাৰণে এডমিনিষ্ট্ৰেটিভ প্ৰভিজনছ খিনি 6th শিডিউলে ডিল কৰে
ঠিক আছে আৰু এইটো provision কাৰ আন্ডাৰত আছে this special provisions is provided under কোনটো আৰ্টিকেলৰ আন্ডাৰত আছে ইণ্ডিয়ান কনষ্টিটিউচনৰ মনত ৰাখিবলগীয়া আৰ্টিকেল 244(2) and article 275(1) of the constitution এই স্পেশাল provisions খিনি কনষ্টিটিউচনৰ ইণ্ডিয়ান কনষ্টিটিউচনৰ আৰ্টিকেল 244(2) আৰু আৰ্টিকেল 275(1) ৰ ভিতৰত ইনক্লুড কৰা হৈছে ঠিক আছে 6 schedule ঠিক আছে provisions খিনি basically next question the first state to ratify central government's GST bill GST আপোনালোকে সকলোৱে জানে নহয় নে GST নিউজত শুনি আছে আপোনালোকে নিউজত শুনিয়ে থাকে GST goods and service tax নহয় নে goods and service tax এই goods and service tax GST bill খন ভাৰতৰ প্ৰথম কোনখন ৰাজ্যত ratify কৰা হৈছিল কোনখন ৰাজ্যই প্ৰথমতে লাগু কৰিছিল ৰাজ্যত লাগু হৈছিল any guesses the first state to ratify central government's goods and sales tax bill GST bill খন কোনে ratify কোনখন ৰাজ্যত প্ৰথম ratify হৈছিল very good Assam is the state on কৈছে যে on 12th August 2016 2016 চনৰ 12 আগষ্টত Assam became the first state to ratify the GST bill when the Assam Legislative Assembly unanimously approved it Assam Legislative Assembly Assam Bidhan Sabhai approve কৰাৰ লগে লগে আগষ্ট 12 তাৰিখে 2016 চনৰ 12 আগষ্ট তাৰিখে অসম গোটেই ভাৰতৰ ভিতৰত প্ৰথমখন এনেকুৱা ৰাজ্য হয় যোনখনে GST বিল খন প্ৰথম ratify কৰিছিল very good next question how many autonomous councils are in Assam under the 6th schedule of the Indian constitution autonomous council আপোনালোকে সকলোৱে জানে autonomous council শুনিয়ে থাকে নহয় নে শুনিয়ে থাকে autonomous councilৰ কথা শুনিয়ে থাকে এতিয়া অসমত autonomous council কেইখন আছে কেইখন autonomous council আছে অসমত ঠিক আছে শিডিউলত যে কৈছিলে ট্ৰাইবেল এৰিয়া কথা হয়নে সো 6 শিডিউলৰ মতে অসম আন্ডাৰত অসমত কেইখন অটোনমাস কাউন্সিল আছে 3খন 4খন 6খন নে 10খন অসমত টোটাল অটোনমাস কাউন্সিল কেইখন আছে very good 3খন অটোনমাস কাউন্সিল আছে অসমত 3খন অটোনমাস কাউন্সিল আছে very good আৰু এইটো অটোনমাস কাউন্সিলৰ ওপৰত এটা কোৱেশ্চন আপোনালোকে লাষ্ট 6 শিডিউলৰ ওপৰত এটা কোৱেশ্চন মই লাষ্ট ক্লাছটো কৰাইছিলো যোৱাকালি তাত মই ডিটেইলত দিয়া আছে ঠিক আছে তাত মই ডিটেইলত দিয়া আছে স্পেশাল প্ৰভিজনস খিনিৰ কথা দিয়া আছে ঠিক আছে 3 তাতে মই আৰ্টিকেল 371 বি ৰ বিষয়ে কিছু কথা পাতিছিলো আৰ্টিকেল 371 বি ৰ বিষয়ে কিছু কথা পাতিছিলো আৰু এই আৰ্টিকেল 370 কনষ্টিটিউচনত থকা আৰ্টিকেল 371 ৰ পৰা 371 জে লৈকে কিছুমান আমাৰ ভাৰতৰ বিশেষ ৰাজ্যক কিছুমান স্পেশাল ট্ৰাইবেল এৰিয়া বিলাকৰ আপলিফমেন্টৰ কাৰণে কিছুমান স্পেশাল প্ৰভিজনস তাতে দিয়া আছে সেইখিনি কথা আমি লাষ্ট ক্লাছত ডিসকাস কৰিছিলো ঠিক আছে আৰু তাতে আমি এই অটোনমাস কাউন্সিল খিনিৰ কথাও অলপমান পাতিছিলো এতিয়া আপোনালোকৰ এটা কোৱেশ্চন এটা হোমৱৰ্ক মই আপোনালোকক ইয়াতে দিম হোমৱৰ্ক এই যে আপোনালোকে ক'লে যে how many autonomous council are in Assam under the 6th schedule of the Indian constitution 3খন autonomous council আছে এতিয়া autonomous council কিখন কি হেতু আপোনালোকে কমেন্ট সেকশনত পোষ্ট কৰিব ঠিক আছে এই 3খন autonomous council কি মই কৈ নিদো আপোনালোকে জানে কিন্তু পোষ্ট কৰিব এনেকে কৰিলে কমিউনিকেশনটো বাঢ়ি থাকিলে ভাল লাগে নহয় নে আপোনালোকে পোষ্ট কৰিব সেই autonomous council কিখননো কি ঠিক আছে এতিয়া ইয়াতে আপোনালোকে পাই গল আজি আপোনালোকে পাই গল মই পঢ়িব কেনেকৈ লাগে এতিয়া আপোনালোকক আৰু ইয়াৰ ওপৰত আপোনালোকে কি ডিসকাস কৰিব পাৰি ঠিক আছে এতিয়া ধৰক অটোনমাস কাউন্সিল খিনি কথা আপোনালোকে গম পালে আপোনালোকে গুগলটো ইউজ কৰি থাকে গুগল ইউজ কৰে এতিয়া অটোনমাস কাউন্সিল খিনি কোড কেতিয়া কেনেকৈ কোন চনত বনিছিল হেতু আপোনালোকে গৈ পেলাই ইনফৰমেশনটো গুগলত এতিয়া চাই দিব কোৱেশ্চনটো পাই পেলাই সো তেনেকৈ লিংক ওয়াইজ যদি আমি পঢ়ি গৈ থাকো লিংক ওয়াইজ যদি আমি পঢ়ি গৈ থাকো তেতিয়া হলে আপোনালোকে চাব আপোনালোকৰ এক্সামৰ টাইমলৈকে আপোনালোকৰ বহুতখিনি বস্তু কমপ্লিট হৈ গৈছে এতিয়া মই কোৱা নাই যে এটো কোৱেশ্চনেই আহিব এক্সামত ঠিক আছে মই কোৱা নাই যে এটো কোৱেশ্চনেই আহিব কিন্তু 6 শিডিউলৰ ওপৰত কোৱেশ্চনটা দি দিব পাৰে অটোনমাস কাউন্সিলৰ ওপৰত কোৱেশ্চনটা দি দিব পাৰে গতিকে গুগল সাৰ্চ কৰিব অটোনমাস কাউন্সিল খিনি অসমৰ অটোনমাস কাউন্সিল খিনি কেতিয়া বনিছিলে কিহৰ কাৰণে দিয়া হৈছিলে কোন কিটা সেকশন তাৰ লগত কনস্টিটিউশনৰ লগত ৰিলেটেড আছে সেই কনস্টিটিউশন কিটা পঢ়িব এতিয়া 371 বিট আছে ঠিক আছে 371 বিৰ বিষয়ে পঢ়িব স্পেশাল প্ৰভিজনস খিনি পঢ়িব এতিয়া 371 বি টো পঢ়াৰ লগে লগে আপোনালোকে 371 ৰ পৰা 370
আৰ্টিকল 371 পৰা পঢ়িবলৈ অলপ অলপ ষ্টাৰ্ট কৰি দিব সো এনেকে পঢ়োতে পঢ়োতে আপোনালোকে দেখিব এটা টাইমত আপোনালোকৰ এটা ধুনীয়া এটা নিচা বহি গৈছে পঢ়াৰ ক্ষেত্ৰত আৰু লাহে লাহে আপোনালোকৰ যিটো এংগেজমেন্ট আছে পঢ়াৰ লগত সেইটো বাঢ়ি গৈছে আৰু গোটেইখিনি বস্তু নিজা নিজিকে কমপ্লিট হৈ গৈছে তো তেনেকে পঢ়াতে আচলতে ঠিক আছে এতিয়া মই কৈ থলো অকল কোৱেশ্চনটো চাই পেলাই আপোনালোকে ক'ৰবাত হয়তো নোট কৰিলে ঠিক আছে আপোনালোকে ক'ৰবাত নোট কৰি পেলাই থৈ দিলে নোট কৰি পেলাই ক'ৰবাত থৈ দিয়াৰ পিছত আপোনালোকে দুদিন পিছত পাহৰি গ'ল ক্লাছৰ পিডিএফ ওকে ক্লাছৰ পিডিএফ আমি এতিয়ালৈকে প্ৰভাইড কৰা নাই যদি আপোনালোকক লাগে তেতিয়াহ'লে আমি হয়তো প্ৰভাইড কৰি দিম নেক্সট ক্লাছৰ পৰা ঠিক আছে সো আমি এটা কাম কৰিম আমি আপোনালোকৰ লগত ডিসকাস কৰিয়ে হ'ব এই কথাটো যে যদি পিডিএফ কিবা কাৰণত লাগে তেতিয়াহ'লে আমি টেলিগ্ৰাম গ্ৰুপ এটা বনাই দিম সেই টেলিগ্ৰাম গ্ৰুপত আপোনালোকে পিডিএফটো পাই যাব ঠিক আছে হ'ব চলো নেক্সট কোৱেশ্চন কমেন্ট কৰিব আপোনালোকে কমেন্ট সেকশনত পিন কৰিব কমেন্ট সেকশন আপোনালোকৰ যিমানে এংগেজমেন্ট বাঢ়িব আমাৰো সিমানে ভাল লাগিব নহয় নে কমেন্ট সেকশনত পিন কৰিব নেক্সট কোৱেশ্চন এটোটো কৰিলো ওকে আচ্ছা এতিয়া আমি অলপমান চিফ মিনিষ্টাৰ আৰু গভৰ্ণৰৰ অলপমান কনসেপ্টলৈ আহো ঠিক আছে গভৰ্ণৰৰ কনসেপ্টলৈ আহো আমি অলপমান চিফ মিনিষ্টাৰ আৰু গভৰ্ণৰ কনসেপ্ট কিটালে আমি অলপ আহো এতিয়া কৈছে যে হু ইজ দ্য চিফ এক্সিকিউটিভ হেড অফ দ্য ষ্টেট এখন ৰাজ্যৰ চিফ এক্সিকিউটিভ হেড কোন চিফ মিনিষ্টাৰ গভৰ্ণৰ প্ৰেসিডেন্ট নে নান অফ দ্য এবভ এখন ৰাজ্যৰ চিফ এক্সিকিউটিভ হেড কাক কোৱা যায় any guesses any guess who is the chief executive head of the state এখন ৰাজ্যৰ chief executive head okay pdf লাগে sir okay ঠিক আছে we'll provide the pdf আমি নেক্সটৰ পৰা বাকিখিনিৰো pdf আমি provide কৰি দিম ঠিক আছে okay thank you for your feedback pdf খিনি আমি provide কৰিবলৈ চাম ঠিক আছে চলো কিবা নহয় কিবা উপায় আমাৰ ওলাই যাব আমি আইডাৰ টেলিগ্ৰাম চেনেল এটা বনাই লম নহলে কিবা এটা বনাই লম তো তাৰ পৰা আমাৰ pdf খিনি আমি তাতে শেয়াৰ কৰি দিম ঠিক আছে একো নাই কিন্তু একো নাই আপোনালোকে যদিও pdf নাপায় আপোনালোকে স্ক্ৰিনশ্বটটো মাৰিব পাৰে pdf টো আমি দিবলৈ ট্ৰাই কৰিম বাৰু নেক্সট ক্লাছৰ পৰা আজিটো নহল বাৰু ঠিক আছে নেক্সট ক্লাছৰ পৰা আমি দিবলৈ ট্ৰাই কৰিম ঠিক আছে চলো সো ইয়াৰ এনসাৰটো হ'ব ভেৰি গুড governor is the correct answer governor জন হৈছে governor is the state executive head of the state chief executive head of the state next question okay আমি সকলোৱে জানো যে the executive head of the state is the governor each state has its own governor and has to act according to the recommendation of the council of minister ji amar council of minister ase hey council of minister recommendation গভৰ্ণৰ জনে কাম কৰি থাকে আৰু তেখেতে হৈছে এখন ষ্টেটৰ চিফ এক্সিকিউটিভ হেড নেক্সট কোৱেশ্চন হু ইজ দ্য কনষ্টিটিউচনেল হেড অফ দ্য ষ্টেট গভৰ্ণমেণ্ট চিফ মিনিষ্টাৰ গভৰ্ণৰ স্পিকাৰ নে হাইকোৰ্ট জাজ কনষ্টিটিউচনেল হেড কোন হয় এখন ৰাজ্যৰ গভৰ্ণৰ এখন ৰাজ্যৰ গভৰ্ণমেণ্টৰ চৰকাৰ এখন ৰাজ্য চৰকাৰৰ কনষ্টিটিউচনেল হেড কোন ষ্টেট এক্সিকিউটিভ হেডটো হৈ গ'ল গভৰ্ণৰ constitutional head জন কোন who is the constitutional head of the state government who is the constitutional head of the state government so ইয়াৰ answer to hobo again governor ঠিক আছে next এতিয়া যিসমূহ আমাৰ ষ্টেট গভৰ্ণৰ আছে এই ষ্টেট গভৰ্ণৰ সমূহক কোনে এপইণ্ট কৰে হু এপইণ্টেড দ্য ষ্টেট গভৰ্ণৰ্ছ ষ্টেট গভৰ্ণৰক কোনে এপইণ্ট কৰে ৰাজ্যপাল আছে নহয় নে ৰাজ্যপালক কোনে এপইণ্ট কৰে চেন্ট্ৰেল কেবিনেট চিফ জাষ্টিছ অফ দ্য সুপ্ৰিম কোৰ্ট স্পিকাৰ অফ লোকসভা নে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ৰাজ্যপালসমূহক
ৰাজ্যপালসমূহক ষ্টেট গভৰ্ণৰ বিলাকক কোনে এপইণ্ট কৰে ৰাজ্যপালসমূহক The governor of the state shall be appointed by the president by warrant under his hand and seal. Article 155. এটো মনত ৰাখিব আৰ্টিকেলটো মনত ৰাখিব লগিয়া ঠিক আছে সো গভৰ্ণ এখন ৰাজ্যপালক প্ৰেসিডেন্টে এপইণ্ট কৰে আৰু এই প্ৰভিজনটো কোড লিখা আছে আৰ্টিকেল কনস্টিটিউচনৰ আৰ্টিকেল 155 ত লিখা আছে এতিয়া আৰ্টিকেল 155 ৰ বিষয়েও কিছু কথা আপোনালোকে অলপমান নিজাকেও পঢ়ি লবলৈ ট্ৰাই কৰিব নহয় নেক্সট কোৱেশ্চন হু ওয়াজ দ্য ফাৰ্স্ট গভৰ্ণৰ অফ আসাম আফটাৰ ইন্ডিপেন্ডেন্স অসমৰ কথালে অকমান আহো অসমৰ প্ৰথম গভৰ্ণৰ কোন আছিল হু ওয়াজ দ্য ফাৰ্স্ট গভৰ্ণৰ অফ আসাম ইন্ডিপেন্ডেন্সৰ পিছত স্বাধীনতাৰ পিছত অসমৰ প্ৰথমজন গভৰ্ণৰ কোন আছিল স্যার মোহাম্মদ সাদুল্লাহ স্যার মোহাম্মদ সালেহ আকবর হায়দ্রি ঠিক আছে স্যার মোহাম্মদ সালেহ আকবর হায়দ্রি শ্রী জয়রাম দাস দৌলতরাম ত্রিপুরা শ্রী সাইদি ফজল আলী না শ্রী চন্দ্রেশ্বর প্রসাদ সিনহা who was the first governor of Assam after independence who was the first governor of Assam after independence sir Mohammad Saleh Akbar Haidri sir Jairam Das Daulatram Tripura sir Sri Said Fazal Ali Sri Chandreswar Prasad Sinha কোন আছিলে any guesses অসমৰ প্ৰথমজন গভৰ্ণৰ অসমৰ প্ৰথমজন ৰাজ্যপাল কোন আছিলে ইন্ডিপেন্ডেন্ট অসমৰ মানে 1947 চনৰ পিছত ইয়াৰ আনসাৰ হ'ব স্যার মোহাম্মদ সালেহ আকবর হায়দ্রি স্যার মোহাম্মদ সালেহ আকবর হায়দ্রি আছিলে অসমৰ প্ৰথমজন গভৰ্ণৰ আফটাৰ ইন্ডিপেন্ডেন্স নেক্সট কোৱেশ্চন which article of the Indian constitution provides for a governor গভৰ্ণৰৰ লগত কোন ইন্ডিয়ান ভাৰতীয় সংবিধানৰ কোনটো আৰ্টিকেল জড়িত হৈ আছে আৰ্টিকেল 152 আৰ্টিকেল 153 আৰ্টিকেল 154 নে আৰ্টিকেল 156 which article of the Indian constitution provides for a governor any guesses any guess guys so your question to answer to hobo article 153 article 153 to a governor logot related article hoy jonto Indian constitution ase thik ase so article 153 to ki koy that there shall be a governor for each state the executive power of the state shall be vested in the governor and shall be exercised by him either directly or through officers subordinates to him accordance with the constitution of India thik ase so article 153 to 3 to koy je there shall be ejon prottekkon rajyote ejon rajyopal থাকিব লাগিব আৰু article 154 কয় কি যে যিসমূহ ৰাজ্যৰ এক্সিকিউটিভ পাৱাৰ আছে সেই এক্সিকিউটিভ পাৱাৰ সমূহ কাৰ ওপৰত ভেস্টেড থাকিব কাৰ ওপৰত ন্যস্ত কৰা থাকিব গভৰ্ণৰৰ ওপৰত থাকিব ভেস্টেড আৰু আইদাৰ গভৰ্ণৰ জনে নিজে নহলে তেখেতৰ সাবঅৰ্ডিনেটে বা তেখেতৰ আন্ডাৰত থকা যিসমূহ সাবঅৰ্ডিনেটস আছে তেখেতে সেই এক্সিকিউটিভ পাৱাৰ খিনি কি কৰিব লাগিব এক্সাৰসাইজ কৰিব স্টেট সমূহ ঠিক আছে নেক্সট কোৱেশ্চন who among the following can remove the governor of a state from office এজন ৰাজ্যপালক state অফিচৰ পৰা কোনে ৰিমুভ কৰিব পাৰে কাৰ হাতত সেই ক্ষমতা ন্যস্ত কৰা হৈছে ঠিক আছে legislative assembly parliament president নে supreme court any guess so ইয়াৰ answer to হ'ব প্ৰেসিডেন্টৰ হাতত হেতু পাৱাৰ থাকে জনে এজন ৰাজ্যপালক কি কৰিব পাৰে ৰিমুভ কৰিব পাৰে ষ্টেট অফ অফিচৰ পৰা নেক্সট কোৱেশ্চন কৈছে যে এই গভৰ্ণৰ হোল্ডছ অফিচ ফৰ এ টাৰ্ম অফ 5 ইয়াৰ্স আমি সকলোৱে জানো ৰাজ্যপাল এজনক 5 বছৰৰ কাৰণে নিযুক্তি দিয়া হয় আৰু লগতে হুই সাবজেক্ট দ্য প্লেজাৰ অফ দ্য প্ৰেসিডেন্টে নিযুক্তি দিয়ে কিন্তু হি ক্যান ৰিজাইন এট এনি টাইম গভৰ্ণৰজনে যেতিয়াই তেতিয়াই ৰিজাইন কৰিব পাৰে যদি তেখেতে বিচাৰে কিন্তু হেতু কথা এড্ৰেছিং এ ৰেজিগনেশ্যন লেটাৰ টু দ্য প্ৰেসিডেন্ট কিন্তু তাৰ কাৰণে এখন ৰেজিগনেশ্যন লেটাৰ দিব লাগিব প্ৰেসিডেন্টক আৰু লগতে কি কৈছে যে the governor has no security of that tenure and can be removed by the president at any time কিন্তু এজন গভৰ্ণৰক এজন ৰাজ্যপালক প্ৰেসিডেন্টে আমাৰ ৰাষ্ট্ৰপতিয়ে যেতিয়াই তেতিয়াই কি কৰিব পাৰে নিৰ্বাচন দিব পাৰে বা যেতিয়াই তেতিয়াই ৰিমুভ কৰি দিব পাৰে নেক্সট কোৱেশ্চন
Which is the upper chamber of the state legislature in India? Legislative Council, Legislative Assembly, Governor's Office, none of the above. ভাৰতৰ state legislature upper chamber কোনটো? উচ্চ সদন কোনটো? Legislative Council, Legislative Assembly, Governor's Office, নে none of the above? So ইয়াৰ answer টো হ'ব Legislative Council. ঠিক আছে? বিধান মণ্ডল. Next question. Provisions for creation and abolition of legislative councils in any state is included in Indian Constitution under যে ভাৰতবৰ্ষৰ সংবিধানত legislative council সংবিধানত ৰাজ্যসমূহৰ legislative council সমূহ ভাৰতীয় সংবিধানৰ council সমূহৰ creation আৰু abolition legislative council সমূহৰ গঠন আৰু ভংগৰ বিষয়ে ভাৰতীয় সংবিধানৰ কোনটো আৰ্টিকলত লিখি থোৱা হৈছে আৰ্টিকল 170 আৰ্টিকল 169 আৰ্টিকল 168 নে আৰ্টিকল 167 সো ইয়াৰ আনসাৰ হ'ব কি আৰ্টিকল 169 ঠিক আছে আৰ্টিকল 169 ত এই creation and it deals about the creation and the abolition of the states legislature of India. ঠিক আছে next question. Who conducts the state assembly election? State assembly election আমাৰ ৰাজ্যৰ যিসমূহ ইলেকশন হৈ থাকে assembly election হৈ থাকে কোনে কন্ডাক্ট কৰে ঠিক আছে কোনে কন্ডাক্ট কৰে Chief Justice of India, State Election Commission of India নে Governor of the state? So ইয়াৰ আনসাৰটো হ'ব again ইয়াৰ আনসাৰটো কি হ'ব যে আমি সকলোৱে জানো যে আমাৰ ভাৰতবৰ্ষত যিমান ষ্টেট আছে বা যিমান ইলেকশন হয় কোনে কন্ডাক্ট কৰে Election Commission of India conduct কৰাই so Election Commission of India conducts the state assembly election in India ঠিক আছে next question who is the head of the government of the state এখন ৰাজ্য চৰকাৰৰ head কোন হয় chief minister governor president none of the above ৰাজ্য চৰকাৰৰ head কোন হয় of course এটো আমি সকলোৱে জানো chief minister was the head of the government of the state এখন ৰাজ্য চৰকাৰৰ গভৰ্ণমেন্টৰ যিগৰাকী হয় সেইগৰাকী হৈছে হেড যোনগৰাকী হয় সেইগৰাকী হৈছে মুখ্যমন্ত্ৰী ঠিক আছে ৰাজ্যপাল গভৰ্ণৰ আছিলে এক্সিকিউটিভ হেড ঠিক আছে গভৰ্ণৰ ৰাজ্যপাল আছিলে এক্সিকিউটিভ হেড আৰু চিফ মিনিষ্টাৰ হৈ গৈছে the head of the government of a state next question a person who is not a member of the state legislature can be appointed chief minister for how many months এজন ব্যক্তি যোনে ষ্টেট লেজিসলেচাৰৰ কিবা কাৰণ ষ্টেট লেজিসলেচাৰৰ তেখেত হয়তো মেম্বাৰ নহল কিন্তু তেখেত কিমান দিনৰ কাৰণে যদি এপইন্ট কৰা যায় কিমান দিনৰ কাৰণে ৰাজ্যৰ মুখ্যমন্ত্ৰী হ'ব পাৰে চিফ মিনিষ্টাৰ হ'ব পাৰে পাৰে ঠিক আছে কোনোবা এজন ব্যক্তি যোন ষ্টেট লেজিসলেচাৰ বিধান সভাৰ সদস্য নহয় বা মেম্বাৰ নহয় কিন্তু তেখেতকো মুখ্যমন্ত্ৰী বনাব পাৰি কিন্তু কিমান দিনৰ কাৰণে পাৰি তো ইয়াৰ আনসাৰটো হ'ব 6 মান্থ 6 মাহৰ কাৰণে পাৰি আৰু সেই 6 মাহৰ ভিতৰতে তেখেতে ষ্টেট লেজিসলেচাৰৰ মেম্বাৰশিপ ল'ব লাগিব আদাৰৱাইজ তেখেতক আতৰাই দিয়া হ'ব পাৰে গতিকে কোনোবা এজন ব্যক্তি যোন ষ্টেট লেজিসলেচাৰ বা বিধান সভাৰ মেম্বাৰ নহয় কিন্তু তেখেতো সিএম হ'ব পাৰে চিফ মিনিষ্টাৰ হ'ব পাৰে কিন্তু তেখেতৰ সেই টেনিয়ৰটো 6 মান্থলৈকেহে ভ্যালিড হৈ থাকিব আৰু যদি 6 মান্থৰ ভিতৰতে তেখেতে লেজিসলেচাৰৰ ষ্টেট লেজিসলেচাৰৰ মেম্বাৰশিপ ল'ব নোৱাৰে তেতিয়াহলে কি হ'ব তেতিয়াহলে তেখেতক আতৰাই দিয়া যাব ঠিক আছে তো 6 মাহলৈকে পাৰে নেক্সট কোৱেশ্চন এটো কৈছে যে an individual who is not a member of the legislature can consider the chief minister provided they get themselves elected to the state legislature within 6 months from the date of their appointment এটোই কথা কলে যে কোনোবা এজন ব্যক্তি যোন বিধান সভাৰ সদস্য বা মেম্বাৰ নহয় কিন্তু তেখেতো সিএম হ'ব কিন্তু সেই টেনিয়ৰটো সেই সময়সীমাটো 6 মাহলৈকে ভ্যালিড হৈ থাকিব আৰু তেখেতে সেই ব্যক্তিজনে এই 6 মাহৰ ভিতৰত কি কৰিব লাগিব এই 6 মাহৰ ভিতৰতে ষ্টেট লেজিসলেচাৰ বিধান সভাত ইলেক্ট হৈ আহিব লাগিব ঠিক আছে বিধান সভাৰ সদস্যপদ ল'ব লাগিব নহলে 6 মাহৰ পিছত সেই মানুহজনৰ যি ব্যক্তিজনৰ সিএম পদটো খাৰিজ কৰা হ'ব নেক্সট কোৱেশ্চন which one of the following subjects comes under the common jurisdiction of the Supreme Court and the High Court
তলৰ কোনটো বিষয় উচ্চ ন্যায়ালয় আৰু উচ্চতম ন্যায়ালয়ৰ জুৰিসডিকশনত একেলগে আহিব পাৰে বা কমনলি আহে which of the following subjects comes under the common jurisdiction of the Supreme Court and the High Court so options kita ami sai lo mutual dispute among the states দুখন ৰাজ্যৰ মাজত mutual dispute বা যুদ্ধ বা কাজিয়া ঠিক আছে dispute between center and state কেন্দ্ৰ আৰু চৰকাৰসমূহৰ মাজৰ dispute আহিব পাৰে নে protection of fundamental rights আমাৰ যি fundamental rights আছে আমাৰ যি মৌলিক অধিকাৰ আছে সেই মৌলিক অধিকাৰৰ প্ৰটেকচনৰ বিষয়বস্তুটো আহিব পাৰে নে protection from the violation of the constitution নে সংবিধানৰ যি constitutional violence আছে সংবিধান অবজ্ঞাৰ যিটো বিষয় সেইটো আহে ঠিক আছে কোনটো বিষয় সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টৰ মাজত জুটিয়াভাৱে আহে জুটিয়াভাৱে হাই কোৰ্ট আৰু সুপ্ৰিম কোৰ্টৰ জুৰিসডিকশনত জুটিয়াভাৱে আহে mutual dispute among the states ৰাজ্যসমূহৰ মাজৰ dispute ঠিক আছে খামখেয়ালি dispute between the center and state কেন্দ্ৰ আৰু ৰাজ্যৰ মাজৰ dispute protection of fundamental rights নে মৌলিক অধিকাৰসমূহৰ সুৰক্ষাৰ বিষয়টো নে protection from the violations of the constitution নে সংবিধানৰ violation সংবিধান অবজ্ঞাৰ বিষয়টো আহে তো ইয়াৰ এনসাৰটো হ'ব এনসাৰ would be আমাৰ যি fundamental rights আছে protection of fundamental rights এই protection of fundamental rights ৰ যিটো বিষয় আছে এটো সেন্টাৰ আৰু ষ্টেটৰ দুইটাৰে এটা কমন জুৰিসডিকশন হয় মানে কমন জুৰিসডিকশন মানে কি ইয়াত সেন্টাৰ আৰু ষ্টেট নহয় সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টৰ এটা কমন জুৰিসডিকশন যদি কোনোবা জেগাত ফান্ডামেন্টাল ৰাইটছৰ মানুহৰ মৌলিক অধিকাৰ ভংগ কৰি থকা হৈ গৈছে আছে তেতিয়াহলে সেই বিষয়টোৰ ওপৰত হাই কোৰ্ট আৰু সুপ্ৰিম কোৰ্ট দুয়োটাই নিজৰ মত শুনাব পাৰে ঠিক আছে so next last but not the least eto question which one of the following statements about the chief minister of a state is not correct এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ ক্ষেত্ৰত তলৰ কোনটো statement শুদ্ধ নহয় the chief minister is appointed by the governor এটো শুদ্ধ হয় নে হবতো লাগে কাৰণ গভৰ্ণৰৰ ওচৰতে কি কৰে শপত গ্ৰহণ কৰে নহয় জানো তাৰ পিছত কৈছে the chief minister generally presides over the cabinet meeting যেসমূহ আমাৰ cabinet meeting আছে সেই cabinet meeting সমূহত সভাপতিত্ব chief minister বেসিক্যালি কৰে এটো শুদ্ধ জনে লাগিছে the governor has to exercise all his functions on the advice of the chief minister the governor যিজন ৰাজ্যপাল আছে সেই ৰাজ্যপাল জনে নিজৰ সকলোখিনি ফাংচন নিজৰ সকলোখিনি কাম chief minister এডভাইজত কৰে বা মুখ্যমন্ত্ৰীৰ এডভাইজত কৰে নে ministers are appointed by the governor on the advice of the chief minister নে minister সমূহক মন্ত্ৰী পদসমূহ গভৰ্ণৰে এপইন্ট কৰে chief minister ৰৰ এডভাইজত ঠিক আছে so ইয়াৰ ভিতৰত ভুল কোনটো which is not correct so ইয়াৰ আনসাৰটো হ'ব যে কৈছে যে the governor has to be exercise all his functions on the advice of the chief minister যে গভৰ্ণৰ জনে এটো হৈছে ভুল statement the governor has to exercise all his functions on the advice of the chief minister যে গভৰ্ণৰে সকলো কাম chief ministerৰ এডভাইজত নকৰে গভৰ্ণৰৰ নিজৰো এটা সত্তা থাকে ঠিক আছে so this is the wrong statement ঠিক আছে so আজি আমি ইমানখিনিলৈকে আমি আজি কিছুমান কোৱেশ্চনছ লৈ আনিলো আৰু আশা কৰিছো আপোনালোকে আমাৰ সেশনটো চাই ভাল পালে যদি আপোনালোকে ভাল পাইছে তেতিয়া হলে প্লিজ লাইক কমেন্ট এণ্ড শেয়াৰ আৰু লগতে পিডিএফৰ কথাটো আজি ডিসকাস কৰা হল আমি কেনেকে নেক্সট টাইমৰ পৰা পিডিএফ সমূহ দিব পাৰো সেই সমূহৰ বিষয়ে আমি আপোনালোকক জনাই দিম সো নেক্সট স্যাটাৰডে আমাৰ ক্লাसेছ সমূহ যিখিনি জেনাৰেল ষ্টাডিজৰ ক্লাसेছ আছে সেই ক্লাছেছ সমূহ হয় স্যাটাৰডে আৰু সানডে স্যাটাৰডে হয় 1 বজাৰ পৰা 1 বজাৰ পৰা এটা নহয় 1 বজাৰ পৰা আৰু সানডে হয় কেতিয়া সানডে হয় 11 বজাৰ পৰা গতিকে ষ্টে টিউনড উইথ আস আমি কিবা নহয় কিবা হয়তো শিকিবলৈ পায়ে থাকিম সদায় ৰেগুলাৰলি ক্লাसेছ বিলাক এটেন্ড কৰিব আৰু যদি আপোনালোকক আৰু এতিয়া কৈছে পিডিএফৰ কথা যেনেকৈ ওলাল এতিয়া পিডিএফৰ বিষয়ে আমি ডিসকাস কৰিম ঠিক আছে আৰু যদি আপোনালোকক কিবা এনেকুৱা ধৰণৰ কিবা যদি ক্লাसेছ লাগে দেন ডু লেট আস নো আমাক জানিবলৈ দিয়ক আমি হেখিনি কৰিবলৈ ট্ৰাই কৰিম সো signing off for today let's meet on Saturday ঠিক আছে আৰু ইয়াৰ লগতে সকলোকে বৰদিনৰ শুভেচ্ছা জনালো কাইলে কাৰণে বৰদিনৰ শুভেচ্ছা সকলোকে জনাইছো আৰু ভাল হওক সকলোৰে সুখত থাকক সুখী হৈ থাকক
আৰু আমাৰ যিটো এইম আছে ADRD ক্ৰেক কৰাৰ ক্যান্ডিডেটছখিনিকো আমি বৰদিনৰ সময়তে বৰদিনৰ আগদিনাখন আমি আপোনালোকক শুভেচ্ছা জনাইছো যে আপোনালোকে আৰু ডিটাৰমাইন্ড হৈ পেলাই আগবাঢ়ি যাওক আৰু যিসমূহ আপোনালোকৰ লক্ষ্য আছে সেই লক্ষ্যসমূহ প্ৰাপ্তি কৰক ধন্যবাদ